হেল্ল' ষ্টুডেণ্টছ মই জুৰি তোমালোক সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল জ্ঞানজ্যোতি আছামলৈ চ' ষ্টুডেণ্টছ ক্লাছ নাইনৰ মেথছৰ আমি ছেভেন পইণ্ট ফ'ৰ অনুশীলনী ষ্টাৰ্ট কৰিছিলোঁ আৰু ইয়াৰ উপপাদ্যসমূহ আৰু কুৱেশ্যন নাম্বাৰ ওৱানটো অলৰেডি ছ'লভ কৰা হৈ গৈছে ইয়াৰ পিছৰখিনি ছ'লভ কৰি দেখুওৱাৰ আগতে মই এগৰাকী ষ্টুডেণ্টৰ অনুগ্ৰহটো ৰাখিবলৈ চেষ্টা কৰিম এগৰাকী ষ্টুডেণ্টে মোক সুধিছিলে যে চি পি চি টি মানে কি আমি ত্ৰিভুজৰ সৰ্বসমতা যেতিয়া কৰিছিলোঁ তাত চি পি চি টি ৱৰ্ডটো পাইছিলোঁ চি পি চি টিৰ ফুল ফৰ্ম হ'ল কাৰেঞ্চপণ্ডিং পাৰ্টছ অফ কংগ্ৰুৱেণ্ট ট্ৰায়েংগুল তাৰমানে সৰ্বসম ত্ৰিভোজৰ অনুৰূপ অংশবোৰ যদি দুটা ত্ৰিভোজ সৰ্বসম হয় তেতিয়াহ'লে ইয়াৰ আনবোৰ অনুৰূপ বাহু বা আনবোৰ অনুৰূপ কোনবিলাকো কি হয় সমান হয় চ' ইয়াতে মই এটা একজাম্পলৰ সহায়ত বুজাই দিম যে এই কুৱেশ্যনটোত অলৰেডি কৰিছোঁৱে তথাপিও বি ই আৰু চি এফ আমাক প্ৰমাণ কৰিব দিছিলে চ' সেইটো প্ৰমাণ কৰিব যোৱাৰ আগতে আমি কি কৰিম বি ই আৰু চি এফ য'ত আছে লগ লাগি আছে সেই দুটা ট্ৰিব আমি সৰ্বসম বুলি প্ৰমাণ কৰি লৈছোঁ যিখিনি আমাক কণ্ডিশ্যন দিয়া আছে তাৰ পৰা চ' আমি কিছুমান স্বীকাৰ্য যেনে বাহু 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 কোন বাহু কোন এনেকুৱা ধৰণৰ স্বীকাৰ্যবোৰ ব্যৱহাৰ কৰি প্ৰথমতে ত্ৰিভুজোতা সৰ্বভোম বুলি প্ৰমাণ কৰিছোঁ চ' ইয়াতো আমাক এইখিনি নাইণ্টি ডিগ্ৰী এই দুটা কোন নাইণ্টি ডিগ্ৰী এই দুটা কোন সাধাৰণ কোন আৰু এই দুডাল বাহু সমান বুলি দি থোৱা আছিলে কুৱেশ্যনটোত সেইকাৰণে আমি কোন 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 ছৰি কোন কোন বাহু চিকাৰ্য মতে আমি এই দুটা ত্ৰিভুজ সৰ্বহম পালোঁ যিহেতু ত্ৰিভুজোতা সৰ্বসম হয় গতিকে ইয়াৰ অনুৰূপ অংশবোৰো সমান হ'ব হয়নে সেইকাৰণে আমি বি ই আৰু চি এ বাহু দুডাল সমান বুলি লিখিব পাৰোঁ ছ' ইন চৰ্টত আমি ইয়াত অসমীয়াত লিখিব লাগে কি সৰ্বভম্ভম ত্ৰিভুজ দুটাৰ অনুৰূপ অংশ গতিকে সেইখিনি নিলিখি আমি চি পি চি টি ইন চৰ্টত লিখোঁ কংগ্ৰেন্স পাৰ্টছ অফ ছৰি কৰেচপ্ডিং পাৰ্টছ অফ কংগ্ৰেছ টাইং ট্ৰাইংগল চ' সেইখিনি শ্বৰ্টত লিখোঁ মেথছত যিমান পাৰা শ্বৰ্টকৈ লিখিব চেষ্টা কৰিবা দীঘলকৈ লিখিলে আমাৰ সময়ো বহুত লাগে আৰু ছুটিকৈ লিখিলে বেছি ভাল হয় ঠিক আছে চি পি চি টি মানে বুজি পাইছা সৰ্বভোম ত্ৰিভুজৰ অনুৰূপ অংশবোৰ এতিয়া আহোঁ আমি ছেভেন পইণ্ট ফ'ৰ অনুশীলনীৰ নেক্সট কুৱেশ্যনটোলৈকে আৰু ইয়াৰ আগতে আমি আগতে কি কি উপবাদ্য পাইছিলোঁ সেইকেইটা অকণমান ৰিভাইজ কৰি লওঁ তেতিয়াহে আমি ছল্ভ কৰিব সুবিধা হ'ব হয়নে চ' আমি ইয়াত কি পাইছিলোঁ অসমান ত্ৰিভুজ এটাৰ দীঘল বাহুডালৰ বিপৰীতে থকা কোনটো ডাঙৰ হয় আৰু যিকোনো ত্ৰিভুজৰ ডাঙৰ কোনটোৰ বিপৰীত বাহু ডাঙৰ মানে দীঘল সেইটো পাইছিলোঁ আৰু আন এটা উপপাদ্য পাইছিলোঁ যে এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ সমষ্টি যদি দুডাল বাহু যোগ কৰোঁ তেতিয়াহ'লে তৃতীয় বাহুটোতকৈ সমষ্টিটো ডাঙৰ হয় সেই তিনিটা উপপাদ্য পাইছিলোঁ ছ' এই উপবাদ্যমতে আমি ইয়াত ব্যৱহাৰ কৰিম কুৱেশ্যন নম্বৰ টুত কি দিয়া আছে চাওঁ এ বি চি এ বি চি এই ত্ৰি বস্তুৰ এ বি বাহুডালক পি বিন্দুলৈ বঢ়াই দিয়া হৈছে আৰু এ চি বাহুক কিউ বিন্দুলৈ বঢ়াই দিয়া হৈছে আমাক এতিয়া কি দিছে পি বি চি ইজ লেচ দেন কিউ চি বি এই বি কোনটো এই বি কোনটো এই চি কোণতকৈ সৰু বুলি দি থোৱা আছে আৰু আমি প্ৰমাণ কৰিব লাগে এ চিডাল বিতকৈ ডাঙৰ ডাঙৰ এ চি ইজ গ্ৰেটাৰ দেন এ বি মানে এই এ চি বাহুডাল ইয়াতকৈ ডাঙৰ বুলি প্ৰমাণ কৰিব লাগে চ' ইয়াত ডাঙৰ সৰু বুলি দি থোৱা আছে মানে তাৰমানে আমি দীঘল বাহুৰ বিপৰীত কোণ ডাঙৰ বা ডাঙৰ কোণৰ বিপৰীত বাহু দীঘল বুলি সেয়া উপবাদ্য ব্যৱহাৰ কৰিম ছ' ইয়াতে কেনেকৈ প্ৰমাণ কৰিম মই অকণমান এক্সাম্পল এটা বুজাই দিব বিচাৰিছোঁ আমাক এই বি কোণটো সৰু বুলি দি থোৱা আছিলে হয়নে এই কোণতকৈ ছ' মই এইটো হাণ্ড্ৰেড ডিগ্ৰী বুলি ধৰি লৈছোঁ আৰু এইটো ওৱান এইট্টি ডিগ্ৰী বুলি ধৰি লৈছোঁ ঠিক আছে এইটো সৰু আছিল ইয়াতকৈ ওৱান এইট্টি নহয় চৰি ওৱান টুৱেণ্টি বুলি ধৰি লৈছোঁ যিহেতু এই কোণতকৈ এই কোনটো সৰু বুলি আমাক দি থোৱা আছে চ' এতিয়া চোৱাচোন এইডাল ৰসিকযোৰ হয়নে নহয় হয়নে ছ' ৰসিকযোৰ হয় ঠিক তেনেকৈ এইটো ৰৈসিকযোৰ হয় চ' ৰসিকযোৰ মানে এশ আশী ডিগ্ৰী এই এশ আশী ডিগ্ৰীৰ পৰা যদি এশ বিছ ডিগ্ৰীটো বিয়োগ কৰোঁ আমি কিমান পাওঁ ষাঠি ডিগ্ৰী পাওঁ তাৰমানে এই কোনটোৰ পৰা এই গোটেইখিনি এশ আশীৰ পৰা এশ বিছটো বিয়োগ কৰিলে এইখিনি পালোঁ আমি ষাঠি ডিগ্ৰী চ' ঠিক তেনেকৈ এই গোটেইখিনি এশ আশী ইয়াৰ পৰা যদি এই এশটো বিয়োগ কৰোঁ কিমান হ'ব এশ আশীৰ পৰা এশ বিয়োগ কৰিলে এইট্টি ডিগ্ৰী হ'ব তাৰমানে এইটো এইট্টি ডিগ্ৰী ছ' এইটো ডাঙৰ হ'লনে নাই ইয়াতকৈ এইটো ডাঙৰ হ'ল চ' যিহেতু বি কোনটো ডাঙৰ হ'ল বি কোণৰ অপ'জিতে থকা এ চি বাহুদানো ডাঙৰ হ'ব সেইটোৱে আমি প্ৰমাণ কৰিব লাগে চ' কেনেকৈ লিখিম এইখিনি ইয়াত এইখিনিৰ কথা চালে আমি এ বি চি আৰু পি বি চি যদি যোগ কৰোঁ তেতিয়াহ'লে ওৱান এইট্টি পাওঁ আৰু এইফালে এ চি বি আৰু কিউ চি বি চি কোন দুটা যদি যোগ কৰোঁ তেতিয়া ওৱান এইট্টি পাওঁ চ' সেইটোকে ইয়াত লিখিছোঁ এ বি চি প্লাছ পি বি চি ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী কাৰণ ৰসিক জোৰ হয়নে লিনিয়াৰ পেয়াৰ অফ এংগল আছিলে এতিয়া এ বি চি টো ইয়াত ৰাখি আমি পি বি চি টো এইফালে আনিলোঁ মানে কিমান হ'ল ওৱান এইট্টি মাইনাছ পি বি চি এইটো হ'ল ইকুৱেচন নাম্বাৰ ওৱান একেদৰে আমি চি কোন দুটা যোগ কৰিলেও আমি এশ আশী ডিগ্ৰী পাওঁ এতিয়া এ চি বি টো ইয়াতে ৰাখি কিউ চি বিটো এইফালে আনিলোঁ কি পালোঁ ওৱান এইট্টি ডিগ্ৰী মাইনাছ কিউ চি বি এইটো হ'ল ইকুৱেচন নাম্বাৰ টু ঠিক আছে এতিয়া আমাক এই লাইনটো দি থোৱা আছিলে যে পি চি বি ইজ লেছ দেন কিউ চি বি এইটো আমাক দি থোৱা আছিলে এতিয়া মই এইখিনি বুজাইছিলোৱে নহয় এশ আশীৰ পৰা বিয়োগ হৈছিলে হয়নে কেনেকৈ এইটোতো সৰু আছিলে ইয়াতকৈ কিন্তু এশ আশী ডিগ্ৰীৰ পৰা পি বি চি কোনটো বিয়োগ কৰি দিয়াৰ লগে লগে এইখিনি ডাঙৰ হৈ গ'ল কাৰণ এইটো মই এশ ধৰিছিলোঁ এইটো এশ বিছ ধৰিছিলোঁ বিয়োগ কৰি দিয়াৰ লগে লগে ইয়াৰমান আশী হৈ গ'ল ইয়াৰমান ছিক্সটি হৈ গ'ল সেইকাৰণে এইফালৰখিনি ডাঙৰ হৈ গ'ল বুজি পাইছানে কেনেকৈও হ'ল সেইটো আৰু বাৰে বাৰে কনফিউজ নহ'বা মই অলৰেডি এক্সাম্পলসহ বুজাই দিছোঁ যে ইয়াত আমাক পি বি চি লেচ দেন কিউ চি বি দি থোৱা আছে কিন্তু এশ আশী ডিগ্ৰীৰ পৰা পি বি চিটো মাইনাছ কৰি দিয়াৰ পিছত এইফালৰ কোনটো ডাঙৰ হৈ যাব এইফালৰ কোণতকৈ চ' এইফালেও আমি এশ আশী ডিগ্ৰীৰ পৰা মাইনাছ কৰিলোঁ এইফালেও এশ আশী ডিগ্ৰীৰ পৰা মাইনাছ কৰিলোঁ ঠিক আছে চ' এইফালৰখিনি ডাঙৰ পালোঁ এইফাল এইফালৰখিনিতকৈ ঠিক আছে এতিয়া আমি ইকুৱেচন ওৱানৰ পৰা এশ আশী মাইনাছ পি বি চি আমি কিমান পাওঁ এ বি চি চ' ইয়াৰ ঠাইত আমি এ বি চি লিখিলোঁ আৰু ইকুৱেশ্যন নম্বাৰ টুৰ পৰা আমি এইখিনিৰ সলনি আমি এ চি বি দিয়া আছে চ' এশ আশী বিওক কিউ চি বি ৰিৰ ঠাইত আমি এ চি বি লিখিলোঁ ঠিক আছে এতিয়া এ বি চিৰ অপজিতে আমি এ চি বাহুডাল আছিলে আৰু এ চি বি কোনটোৰ অপজিটত এ বি বাহুডাল আছিলে সেইকাৰণে এ চি বি ইজ গ্ৰেটাৰ দেন এ বি পালোঁ এ চি ইজ গ্ৰেটাৰ দেন এ বি পালোঁ মানে এ চি বাহুডাল এবিধকৈ ডাঙৰ বুজি পাইছা নিশ্চয় কুৱেশ্যন নম্বৰ তিনিত কি দিয়া আছে বি কোনটো এ কোনতকৈ সৰু চি কোনটো ডি কোনতকৈ সৰু এইটো ছবি দেখিছা ইয়াত এ অ' বি আৰু চি অ' ডি দুটা ত্ৰিভুজ পাইছোঁ ইয়াত বি কোনতকৈ এ কোনটো ডাঙৰ আৰু ডি কোনত চৰি অঁ বি কোনতকৈ এ কোনটো ডাঙৰ আৰু চি কোনতকৈ ডি কোনটো ডাঙৰ আকৌ কি প্ৰমাণ কৰিব দিছে এ বিতকৈ বি চিডাল ডাঙৰ এ বি এডাল ৰেখাতকৈ বাহুতকৈ বি চিডাল ডাঙৰ বুলি প্ৰমাণ কৰিব লাগে চ' আমি ডাঙৰ কোণৰ বিপৰীত বাহু দীঘল এয়া উপবাদ্যটোৱে ব্যৱহাৰ কৰিম ছ' এইখিনি আমাক দিয়া আছিলে বি ইজ লেছ দেন এন চি ইজ লেছ দেন ডি প্ৰমাণ কৰিব লাগে এ ডি লেচ দেন বি চি বি চি ডাল ডাঙৰ হয়নে এতিয়া এ অ' বি এই ত্ৰিভুজটোৰ পৰা আমি বি এ আৰু বি কোন দুটা লগ লাগি আছে নহয় আৰু ইয়াত আমি এইটো গিভেন দিয়াই আছে হয়নে ত' তাৰ পৰা আমি এই লাইনটো পালোঁ এতিয়া বি ৰ অপজিটে আছিলে এ বাহুডাল আৰু এ কোণৰ অপজিটে আছিলে বি অ কোনডাল বি অ' বাহুডাল হয়নে বিতকৈ আমি এ কোনটো ডাঙৰ দিয়া আছিলে আৰু বি ৰ অপজিটে এ অ' আছে চ' এও লিখিছোঁ আৰু এৰ অপজিটে বি অ' লিখিছোঁ কাৰণ এ কোনটোৰ অপজিটফালে বি অ' বাহুডাল আছে কিয় লিখিছোঁ ডাঙৰ কোণৰ বিপৰীত বাহু দীঘল বা সৰু কোণৰ বিপৰীত বাহু চুটি ঠিক আছে এইটো হ'ল ইকুৱেচন নাম্বাৰ ওৱান চ' এতিয়া এইটো পালোঁ এইটো ত্ৰিভুজৰ পৰা এতিয়া ডি অ' চি ত্ৰিভুজটোৰ পৰা কি পাওঁ বা চি অ' ডি ত্ৰিভুজটোৰ পৰা কি পাওঁ আমাকতো চি লেচ দেন ডি দি থোৱা আছিলে চ' চিৰ অপজিটে আছে অ' ডি বাহুডাল হয়নে চ' চি অ' ডিৰ পৰা আমি কি পাওঁ চি লেচ দেন ডি আৰু চিৰ অপজিটে আছে অ' ডি বাহুডাল আৰু ডিৰ অপজিটে আছে অ' চি বাহুডাল ঠিক আছে চ' এইটো হ'ল আমাৰ ইকুৱেচন নাম্বাৰ টু এতিয়া ইকুৱেচন নাম্বাৰ ওৱান আৰু ইকুৱেচন নাম্বাৰ টুটো যদি যোগ কৰি দিওঁ তেতিয়াহ'লে কি কৰিম লেচ দেনৰ লেফট ছাইডে যি দুটা আছে সেইকেইটা যোগ কৰিম আৰু এই চিণ্ডালৰ ৰাইট হেণ্ড চাইডে যিকেইটা আছে সেইকেইটা যোগ কৰিম চ' এইফালে আছে এ অ' আৰু এইফালে আছে অ' ডি চ' এ অ' প্লাছ অ' ডি লেছ দেন বি অ' প্লাছ অ' চি বি অ' প্লাছ অ' চি ঠিক আছে এতিয়া এ অ' আৰু অ' ডি যোগ কৰিলে আমি পাওঁ এ ডি বাহু আৰু বি অ' আৰু অ' চি বাহু যোগ কৰিলে পাম বি চি বাহু হয়নে এ অ' আৰু অ' ডি যোগ কৰিলে আমি এ ডি পাওঁ আৰু বি অ' আৰু অ' চি যোগ কৰিলে বি চি বাহুডাল পাওঁ চ' ইয়াত পালোঁ এ ডি ইজ লেছ দেন বি চি মানে বি চি বাহুডাল এ ডিতকৈ ডাঙৰ ঠিক আছে চ' যদি বুজি পাইছা বা ভাল লাগিল ভিডিঅ'টো তেন্তে লাইক কৰিবা এণ্ড প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল তেতিয়া পিছৰ ভিডিঅ'কেইটাও পাই থাকিবা অ'কে থেংক ইউ